Welcome to my channel Grihini's Kitchen. Aji Grihini's Kitchen ot local chicken boil kori bahor gaj di banalu. Moinu bahor gajere local chicken kheni kene koi banalu. Ahok sun sao ei chicken khenit moi okonmani tel ba belik ma masala ekwei diya nai. Anki yat moi jira aru jaluku diya nai. আহকচোন বনা চিকেন খিনি বনাবলৈ এনেকৈ এটা ডাঙৰ প্ৰেছাৰ লৈছো আৰু প্ৰেছাৰত 800 গ্ৰাম চিকেন মই দি দিছো আৰু এনেকুৱা কাপেৰে পানী দিছো তিনি কাপ বা চাৰি কাপ পানীয়ে সাফিচিয়েন্ট হয় বেছি পানী দিব নালাগে চিকেন খিনি মই আগতে নিমখ অলপ দি বইল কৰি লওঁ এই নিমখৰ লগতে মই ইয়াত গাজৰ আৰু আলু দি লৈছো গাজৰ আৰু আলুখিনি সিজিবলৈ অকণমান সময় লয় সেই কাৰণে একেলগে চিকেনৰ লগতে ইখিনি সিজাই লম তাৰ লগতে অকণমান আদা নহৰু থেতেলি লৈছো আৰু এয়া ৰঙালাউ গুটি বা পামকিন সিডস অলপ দিছো পামকিন সিডসটো অপচনেল হয় আপোনালোকৰ থাকিলে দিব না থাকিলে নালাগে এনেকৈ এতিয়া দুটা হুইচেল মই মাৰি লওঁ কাৰণ লোকেল চিকেনখিনি সিজিবলৈ টাইম লাগে ব্ৰইলাৰ হ'লে এনেকৈ প্ৰেছাৰত নবনালেও হৈ যায় চিকেন লোকেল কাৰণে মই প্ৰেছাৰত হুইচেল দিব লগা হৈছে আৰু এইফালে মই এয়া আদা সৰু সৰুকৈ কুটি লৈছোঁ নহৰু লৈছোঁ কেঁচা জলকীয়া তিনি চাৰিটা এনেকৈ ফালি লৈছোঁ আৰু ভোট জলকীয়া এটা সম্পূৰ্ণ দিয়া নাই এইটো ভোট জলকীয়াটো জ্বলা অলপ বেছি থাকে সেইকাৰণে ভোট জলকীয়াৰ এনেকুৱা তিনি টুকুৰমান লৈছোঁ আৰু ইয়াত বিলাহী দুটা সৰু সৰুকৈ কুটি লৈছোঁ এই বস্তুখিনিয়েই লাগিব আৰু এইখিনিৰে মই চিকেনখিনি বনাম ইয়াত আদা নহৰু থেতেলি ল'ব নালাগে আদা নহৰু এনেকৈ একদম সৰু সৰুকৈ কাটি ল'বচোন এয়া চিকেনখিনি সিজি গৈছে চিকেনৰ লগত আলু আৰু গাজৰখিনিও ভালকৈ সিজিছে এপিচ গাজৰ এনেকৈ লৈ অকণমান টিপি চাইছোঁ এইটো গাজৰটো সিজিছে গাজৰ সিজা মানে এই চিকেন আলু গোটেইখিনিয়ে সিজি গৈছে এয়া চিকেনৰ তেলটো উঠি আহিছে এনেকৈ আমি আৰু অলপ সময় উতলিবলৈ দিছোঁ এতিয়া মই ইয়াতে দুটা বিলাহী যে কুটি লৈছিলোঁ সেই বিলাহীখিনি দিলোঁ তাৰ লগতে এয়া আদা কুটি লোৱা আদাখিনি দিলোঁ নহৰুখিনি দিলোঁ আৰু ইয়াৰ লগত এতিয়া জলকীয়াখিনিও দি দিছোঁ ভোট জলকীয়াখিনিও দিছোঁ মুঠতে যিখিনি চব্জি মই ৰেডি কৰি লৈছিলোঁ সেইখিনি গোটেই ইয়াতে দি দিলোঁ আদা নহৰু আকৌ কৈছোঁ আদা নহৰু থেতেলি নল'ব এনেকৈ সৰু সৰুকৈ কুটি পেলাই দিব আগতো আমি আদা নহৰু থেতেলি দিছিলোঁৱে এতিয়া কুটি পেলাই অলপ দিছোঁ আৰু দি এনেকৈ ঢাকন মাৰি থৈছোঁ নিমখটো মই সোৱাদ অনুযায়ীও দিছোঁ আপোনালোকেও দি ল'ব আৰু এয়া মই ৰাইচ ফ্লৰ বা কৰ্ণফ্লৰ এনেকৈ এচামুচ লৈছোঁ কাৰণ অকণমান গ্ৰেভিটো গোটা হ'বলৈকে এনেকৈ গুলি লৈছোঁ যিসকলে গ্ৰেভিটো অকণমান পাতলীয়াকৈ থকাটো বিচাৰে তেওঁলোকে ৰাইচ ফ্লৰ বা কৰ্ণফ্লৰ দিব নালাগে আৰু যিসকলে অকণমান গোটা বিচাৰে তেওঁলোকে এনেকৈ ৰাইচ ফ্লৰ বা কৰ্ণফ্লৰ এচামুচ পানীত গুলি লৈ ঠাণ্ডা পানীতে গুলি ল'ব এচামুচ পানীত গুলি লৈ সেইখিনি এনেকৈ গ্ৰেভিটো উতলি থাকোঁতেই এই জোলটোত এনেকৈ ঢালি দিব ৰাইচ ফ্লৰ বা কৰ্ণফ্লৰ দিয়াৰ পিছত গ্ৰেভিটো আমাৰ অকণমান গোটা হৈ আহিব আৰু ইয়াতে মই কোনো ধৰণৰ তেল বা মা মছলা দিয়া নাই আপোনালোকে ইচ্ছা কৰিলে ইয়াতে ব্লেক পেপাৰ পাউডাৰ বা জালুকৰ গুড়ি অলপ দিব পাৰে মই পিছে একোৱেই দিয়া নাই এনেকৈ এইখিনি 5 মিনিটমান উতলাৰ পিছত এতিয়া মই ইয়াতে এয়া বাঁহৰ গাজ হয় বাঁহৰ গাজ 1.5 চামুচ দি দিম বাঁহৰ গাজটো অলপ পুৰণি আৰু টেঙা হ'লে আঞ্জা এই জোলখনৰ টেষ্টটো আৰু বেছি ভাল হয় কাৰণ বাঁহৰ গাজৰ গোন্ধটো খুব ধুনীয়া লাগে কিছুমানে বাঁহৰ গাজ খাই বেয়া পায় কিন্তু যিসকলে বাঁহৰ গাজৰ গোন্ধটো ভাল পায় তেওঁলোকে এনেকৈ লোকেল চিকেনখন বাঁহৰ গাজেৰে বনাই খাই খুব টেষ্টি পাব এয়া চাওক
এখিনি সম্পূর্ণরূপে রেডি হয়ে গল এতিয়া আমি এখিনি গরমে গরমে সার্ভ করে দিম এনেকৈ লোকেল চিকেন বইল করে বনাই গরমে গরমে গরম ভাতর লগত খাবসন খুব বেশি টেস্টি হয় কিন্তু বেশি ঠান্ডা করে খাব নালাগে আর বেশি সময় প্রেসারত থই দিলেও এই চিকেনখিনি ভাঙি যাব সেইকাৰণে এনেকৈ গরমে গরমে সার্ভ করে খালেই ভাল হয় এয়া চাওক এইখিনি এনেকৈ সার্ভ করে দিছো এয়া সম্পূর্ণরূপে রেডি হয়ে গল আর ইয়ার উপর আমি অকমান কেঁচা জলকিয়া আর নহরু সরু সরুকৈ কুটি গার্নিশ করে দিম এনেকৈ গার্নিশ করে দিলে মাংসর জোলখন দেখিবলৈও ধুনিয়া হয় আর খাবলৈও টেস্টি হয় কারণ কেঁচা জলকিয়া আর নহরুর গুণটো আমার নাকত লাগে আর খাবলৈ খুব সোৱাদযুক্ত হয় মোৰ এই ভিডিওটো চাই কেনে পালে জনাবচোন আর যদি ভাল পালে তেনেহলে লাইক শেয়ার আর সাবস্ক্রাইব করিব